আপোনালোকৰ ওচৰত যদি একোটাকৈ স্মাৰ্টফোন আছে আৰু আজিকালি প্ৰায় সংখ্যক মানুহৰ হাততে স্মাৰ্টফোন আৰু স্মাৰ্টফোনৰ যদি আপোনালোকৰ ওচৰতো আছে তেন্তে এটা ভাল খবৰ চৰকাৰৰ ফালৰ পৰা ওলাই আহিছে, যিটো ভাল খবৰ শুনিলে আপোনালোকৰো ভাল লাগিব আৰু সবিশেষ জানিব সেই খবৰটোৰ বিষয়ে ভিডিঅ'টোৰ জৰিয়তে। তেন্তে ভিডিঅ'টো আৰম্ভ কৰা হওক। আপোনালোকে যদি স্মাৰ্টফোন ব্যৱহাৰ কৰে আৰু বৰ্তমান সময়ত স্মাৰ্টফোন ব্যৱহাৰকাৰীৰ সংখ্যা বহুতেই বেছি আৰু এজন মানুহৰ হাততে এটা নহয় দুটা নহয় কেইবাটাও স্মাৰ্টফোন থাকে আৰু স্মাৰ্টফোন বেছি হোৱাৰ লগতে আমি যেতিয়া ভিৰলৈ যাওঁ বা মানুহ যেতিয়া ভিৰ থাকে সেই ভিৰত আপুনি আমাৰ মোবাইলটো বহুত সাৱধানে লৈ ফুৰিবলগীয়া হয় কাৰণ চুৰ হোৱাৰ বহুত চান্স থাকে। আৰু যেতিয়া আমি আৰক্ষীক গোচৰো দিওঁ চুৰি যদি হৈ যায় আমাৰ মোবাইলটো, তেতিয়াও আৰক্ষীয়ে কোনো আচলতে ব্যৱস্থা ল'লেও সেই যে মোবাইলটো ঘূৰাই আনি দিব তাৰ কোনো গেৰাণ্টি নাই, কাৰণ কেতিয়াবা পাব কেতিয়াবা নাপাব। আৰু বৰ্তমান সময়ত সেইটো অসুবিধাৰ লক্ষ্য ৰাখিয়ে দূৰসংযোগ বিভাগে এটা ব্যৱস্থা লৈ আহিছে, যিটো ব্যৱস্থাৰ নাম হৈছে চেণ্ট্ৰেল ইকুইপমেণ্ট আইডেণ্টিটি ৰেজিষ্টাৰ। আৰু এই যিটো ব্যৱস্থা আছে সেইটো ব্যৱস্থাৰ জৰিয়তে যিবিলাক IMEI নাম্বাৰ আছে আমাৰ স্মাৰ্টফোনৰ সেই সকলোবিলাক IMEI নাম্বাৰ লগ লগাই এটা ডাটাবেছ তৈয়াৰ কৰা হৈছে, যিটো ডাটাবেছৰ জৰিয়তে যেতিয়া আমাৰ মোবাইলটো চুৰি হ'ব তেতিয়া সেই IMEI নাম্বাৰটোৰ জৰিয়তে আমাৰ মোবাইলটো বন্ধ কৰি দিব পৰা হ'ব, অৰ্থাৎ ব্লক কৰি দিব পৰা হ'ব। আৰু ইয়াৰ উপৰিও যদি চুৰে সেই মোবাইলটো অন কৰে তেতিয়াহ'লে সেই যিটো ক'ড আছে সেই চুৰটো তেতিয়া সেইটো ট্ৰেকিং কৰি, অৰ্থাৎ সেই IMEI নাম্বাৰটোৰ জৰিয়তে ট্ৰেক কৰি সেইটো গম পাব পাৰিব আৰক্ষীয়ে। আৰু আমি তাৰ বাবে চুৰ হোৱাৰ লগালগ আমি আৰক্ষীক থানাত গোচৰ দিব লাগিব। আৰু আগতে কি হৈছিলে যে কোনো গেৰাণ্টি নাছিলে, কিন্তু বৰ্তমান সময়ত এইটো মহাৰাষ্ট্ৰত সফলতাপূৰ্বকভাৱে পৰীক্ষণ কৰা হ'ল আৰু সেইটো সফলতা পাইছে। আৰু এইটো বৰ্তমান সময়ত সমগ্ৰ দেশতে এই ব্যৱস্থাটো লাগু কৰিব আৰু এইটো ব্যৱস্থাৰ জৰিয়তে আমাৰ চুৰি হোৱাৰ যিটো মোবাইল আছে সেইটো সোনকালে আমি পাম আমাৰ হাতত। আৰু এইটোৱে আছিল আপডেট স্মাৰ্টফোন ব্যৱহাৰকাৰীসকলৰ বাবে, সঁচাকৈ এটা ভাল খবৰ। আৰু যদি জানি ভাল লাগিলে তেন্তে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ভিডিঅ'ৰ বাবে। তেন্তে আজিলৈ আহিছোঁ, আকৌ লগ পাম, বাই বাই।